কৈৰাবাৰীত বিখাল শোভাযাত্ৰাৰে ভাষা গৌৰৱ সপ্তাহ উদযাপন। সমগ্ৰ অসমত 3 নৱেম্বৰৰ পৰা 9 নৱেম্বৰলৈ চলি আছে ভাষা গৌৰৱ সপ্তাহ। অসমীয়া ভাষাক দ্ৰৌপদী ভাষাৰ স্বীকৃতি প্ৰদান কৰাত ৰাজ্যজুৰি চলিছে এই ভাষাৰ গৌৰৱ সপ্তাহ। আজি মৰিগাঁও জিলাৰ আয়ুক্তৰ উপস্থিতিত মৈৰাবাৰী মহাবিদ্যালয়ৰ পৰা মৈৰাবাৰী বজাৰলৈ মৈৰাবাৰী ৰাষ্ট্ৰভাষা হিন্দী স্কুললৈ এক বিশাল শোভাযাত্ৰা উলিওৱা হয়। এই শোভাযাত্ৰাত মৈৰাবাৰী অঞ্চলৰ প্ৰত্যেকখন শৈক্ষিক অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষকসকলেও অংশগ্ৰহণ কৰে। শোভাযাত্ৰাৰ অন্তত মৈৰাবাৰী মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত এক ভাষা গৌৰৱ সপ্তাহৰ লগত সংগতি ৰাখি আলোচনা চক্ৰ অনুষ্ঠিত কৰা হয়। মৈৰাবাৰীৰ পৰা ৱাহিদা খাতুনৰ ৰিপৰ্ট, অসম নৰ্থ ইষ্ট নিউজ লাইভ। কেন্দ্ৰীয় চৰকাৰে অসমীয়া ভাষাক দুকুটি ভাষা হিচাপে স্বীকৃতি দিয়াৰ বাবে আজি মৰিগাঁও জিলা প্ৰশাসনৰ উদ্যোগত আৰু মৰিগাঁও লাহৰিকাৰ সমজিলা সহযোগত আজি মৈৰাবাৰী মহাবিদ্যালয়ত এই ভাষা গৌৰৱ সপ্তাহ উদযাপনত আমাৰ মৰিগাঁও জিলাৰ আয়ুক্ত দেৱশিষ শৰ্মা ডাঙৰীয়া উপস্থিত থাকে আৰু এই মৈৰাবাৰী কলেজৰ পৰা মৈৰাবাৰী ৰাষ্ট্ৰভাষা মধ্য ইংৰাজী বিদ্যালয়লৈ শোভাযাত্ৰা কৰা হৈছে আৰু এই শোভাযাত্ৰাত আমাৰ প্ৰতিটো দল সংগঠন, বিভিন্ন এই অঞ্চলৰ শিক্ষা প্ৰতিষ্ঠানৰ শিক্ষাগুৰুসকল, ছাত্ৰ ছাত্ৰীসকল, জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে এই ভাষা গৌৰৱ সপ্তাহত সহযোগ কৰিছে। তাৰ কাৰণে আমি ভাৰতীয় জনতা পাৰ্টি মৈৰাবাৰী ধন্যবাদ জনাইছোঁ, আমাৰ জিলা প্ৰশাসনক ধন্যবাদ জনাইছোঁ, মৈৰাবাৰী মহাবিদ্যালয়ৰ অধ্যক্ষসকলক ধন্যবাদ জনাইছোঁ আৰু জাতি বৰ্ণ নিৰ্বিশেষে এই ভাষা গৌৰৱ সপ্তাহত মানে ভাষা স্বীকৃতি অসমীয়া ভাষাক এই দুপতি ভাষা হিচাপে স্বীকৃতি দিয়াৰ বাবে যি সহযোগ কৰিছে বা যি সঁহাৰি জনাইছে তাৰ কাৰণে আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা। হয়, আমি গোটেই অসমবাসী ৰাইজে আৰু আজি 5 তাৰিখে আমি আমাৰ অসমীয়া ভাষা লগতে বাংলা ভাষাও দ্ৰৌপদী ভাষা স্বীকৃত পাবলৈ হৈছে। গতিকে আমি প্ৰথমতে আমি ইয়াৰ পৰা মৈৰাবাৰী কলেজৰ পৰা মৈৰাবাসী ৰাইজ আৰু অসমবাসী ৰাইজ হৈ আমি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া বিশেষ ধন্যবাদ জনাইছোঁ। এই ভাষাটো আমাৰ 1700 বছৰ পুৰণি, কিন্তু কেতিয়াও দ্ৰৌপদী ভাষাৰ স্বীকৃতি পোৱা নাছিল। কিন্তু বিজেপি চৰকাৰৰ দিনত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ চেষ্টাত এই দ্ৰৌপদী ভাষাটো স্বীকৃত পাছ প্ৰাপ্ত হৈছে। আমি এই সুযোগতে যিসকলে আমাৰ অসমীয়া ভাষাৰ অৱদান যোগাইছে, যেনে লক্ষ্মীনাথ বেজবৰুৱা হওক, প্ৰতিপ্ৰসাদ আগৰৱালা হওক, মামণি ৰয়চম গোস্বামী হওক, ভূপেন হাজৰিকা, বিশ্বনাথ ৰাভা, সকলোকে আমি এই ইয়াৰ পৰা আজি ধন্যবাদ জনাইছোঁ। আৰু ধন্যবাদ জনাইছোঁ যিসকল এতিয়া আমাৰ মাজত আছে তেখেতসকলকো আমি ধন্যবাদ জনাইছোঁ। কিন্তু আমি এইটো ক'ব খুজিছোঁ যে আমি অকল অসমীয়া বা বেংগলী ভাষা দ্ৰৌপদী ভাষা স্বীকৃত পাইছে কাৰণে আমি ইয়াত একত্ৰিত হোৱা নাই, আমি একত্ৰিত হৈছোঁ। আমি ঐক্যতা, জাতি ধৰ্ম নিৰ্বিশেষে ঐক্যতা বজাই ৰাখিবলৈ সকলো ধৰ্ম, সকলো জাতি, সকলো ভাষা, যিকোনো ভাষা তেখেতলোকে ব্যৱহাৰ কৰে ঘৰত হওক বাহিৰত হওক, এই সকলো ভাষাৰ প্ৰতি আমি সন্মান জনাই আমি ভাৰতবাসী অসমবাসী ৰাইজে একত্ৰিত হৈ আমি ইয়াৰ পৰা তেখেতলোকক সন্মান জনাইছোঁ। তাতে আমি একেলগে থাকোঁ আৰু একেলগে আমি যিকোনো কাম আমি একেলগে কৰিবলৈ সক্ষম। এতিয়া আমাৰ আজি মৈৰাবাৰীতে হৈছে, মৈৰাবাৰী কনচেণ্ট হৈ গ'ল দেওবাৰে, আৰু বেলেগ বেলেগ জেগাত হ'ব। টোটেল আমাৰ 3800 সভা হ'ব গোটেই মৈৰাবাৰী জিলাত।